বৰপেটা সমষ্টিত বিজেপিৰ তিনিজন কেবিনেট মন্ত্ৰী আছে, তিনিজন, চন্দ্ৰমোহন পাটোৱাৰী, জয়ন্ত মল্ল বৰুৱা আৰু ৰঞ্জিত দাস, তিনিজন কেবিনেট মন্ত্ৰী আছে, দুজন এম এল এ আছে, সুমন হৰিপ্ৰিয়া আছে, ইপিনে গৈ পেলাই ফণি তালুকদাৰ আছে। তেওঁলোকে তিনিজন কেবিনেট সহ পাঁচজন থকা স্বত্বেও অগপৰ এজনে বিধায়ক অগপক ছিটটো এৰি দিছে। এইটো হৈছে মিত্ৰতাৰ ধৰ্ম। এতিয়া কংগ্ৰেছে ইয়াতে নেৰিলে পাঁচজন আছে, তেতিয়ালৈকে দিল্লীত তেওঁলোকে তিনিটা ছিট কেলে ল'লে আপৰ পৰা, তেওঁলোকতো এম এল এ নাই। যিখন দেশত 10% বেছি মানুহ কৰ্মহীন হ'ব তাত অৰ্থনীতি কেনেকৈ আগবাঢ়ি যাব? তেওঁলোকে বিশ্বৰ তৃতীয় অৰ্থনীতি হোৱাৰ কথা বতৰা কৈছে। কিন্তু এটা পুঁজিবাদতটো এইটো এটা এৰাব নোৱাৰাৰ লক্ষণ যে আজি তেওঁলোকে কৰ্ম সংস্থানহীনতাৰ যি সমস্যা, এই সমস্যাৰ পৰা মুক্তি পোৱা নাই। মানুহে যেনেকৈ নীৰৱে প্ৰতিবাদ সাব্যস্ত কৰিছে বেলতত, কোন সমষ্টিৰ ৰিজাল্ট কেনেকুৱা হয় আজিয়ে ক'ব নোৱাৰি। এতিয়া ৰঞ্জিত দাসৰ দৰে মই দম্ভ মাৰি নকওঁ ইমানখন পাম তিমানখন মই মুঠে নকওঁ। দাদা, নিৰ্বাচন শেষ হ'ল, হিচাপ নিকাচ চলি আছে আপোনালোকৰ? মই হিচাপ নিকাচ নকৰোঁ, হিচাপ নিকাচ একো কৰা নাই। জনসাধাৰণৰ যিটো ট্ৰেণ্ডটো চাইছোঁ সেইটো লৈ সন্তুষ্ট হৈছোঁ। মই আজি ফুৰিবলৈ যাম, সন্ধিয়া ভিয়েটনামলৈকে যাম, মোৰ হিচাপত নাই, মই হিচাপ নিকাচ নকৰোঁ। যিটো হৈছে হৈছে, 4 তাৰিখেতো গমেই পাম আৰু। হিচাপ নিকাচ কৰি পেলাই বিৰাট টেনশ্যন লোৱাটো কোনো কাৰণ নাই। মানুহে ভোট দিছে, মই এটা ট্ৰেণ্ডে লক্ষ্য কৰিছোঁ যে মাছ পিপুলে যি অংশৰ মানুহ নহওক কিয় বিজেপিক এইবাৰ মৰলেছ এৰিছে। বিজেপিৰ প্ৰতি মানুহ ক্ষুব্ধ আছিলে আৰু তাৰ ৰিফ্লেকশ্যনটো ইলেকশ্যনত হ'ব, সেইটো হাৰিব, কোনোবাই জিকিব এইটো বেলেগ কথা, ৰুলিং পাৰ্টিৰ এটা এডভান্টেজ পজিশ্যনো থাকে। কিন্তু ইভেণ্ডেণ্ট ফাইট হৈছে এইবাৰ সব সমষ্টিতে অসমত, আৰু মোৰ বৰপেটা সমষ্টিটো যদি ঐক্যমঞ্চ হিচাপে আমি খেলিব পাৰিলোহেঁতেন তেতিয়াহ'লে মই ক'লোহেঁতেন কিবা এটা, কিন্তু ঐক্যমঞ্চ হিচাপে খেলিব নোৱাৰিলোঁ, কংগ্ৰেছে ছিটটো এৰি নিদিলে। নিদিয়াৰ ফলত ৰাইজেও কৈছে, এইটো মোৰ ব্যক্তিগত অপিনিয়নে নহয়, ৰাইজেও কৈছে, অসমৰ বুদ্ধিজীৱীসকলেও কৈছে ছিটটো এৰিব লাগিছিলে। এৰা হ'লে কিন্তু এটা কথা বেলেগ হ'লহেঁতেন, কাৰণ যিটো ক্ষোভ আছে বিজেপিৰ বিৰুদ্ধে, এই ক্ষোভটো এটা বেলেগ নেৰেটিভ গ'লহেঁতেন। ঐক্যবদ্ধ হ'লে এটা বেলেগ নেৰেটিভ যায়, ঐক্য নহ'লে এটা বেলেগ নেৰেটিভ যায়। মানুহ ধৰি লয় যে এওঁলোকেতো বিভাজিত হৈ থাকিল, তেতিয়াহ'লে আৰু ভোটটো নষ্ট কৰোঁ বা পাব লগা ভোটটো ইফাল সিফাল হয়, সেই হিচাপে হৈছে বৰপেটা লোকসভাটোত। আৰু এইটোত সকলোৱে এতিয়া কৈছে যে কংগ্ৰেছে ছিটটো এৰি দিয়া হ'লে ভাল আছিল, এইটো কংগ্ৰেছে বিজেপিক প্ৰায় উপহাৰ দিলে, এজেপিক উপহাৰ দিলে বুলি কৈছে। এজেপিৰ কেণ্ডিডেটৰ যথেষ্ট দুৰ্বল আছিল, কাৰণ তেওঁ নিজে ৰিলাক্টেণ্ট আছিল, ইলেকশ্যন নেখেলিম বুলি হুলস্থুল কৰিছিলে, আৰু ইলেকশ্যনৰ কেম্পেইনৰ মাজতো তেওঁ যথেষ্ট ভাৰাক্ৰান্ত দেখা গৈছিল তেওঁ মঞ্চটো। এতিয়া মানুহৰ এটা সমালোচনা আছিলে সাংঘাতিকভাৱে, কিন্তু ঐক্যমঞ্চ নোহোৱাৰ কাৰণে, ঐক্যবদ্ধ হ'ব নোৱাৰাৰ কাৰণে, আমি কংগ্ৰেছ আৰু চিপিএমৰ মাজত ঐক্য নোহোৱাৰ কাৰণে জনসাধাৰণো হতাশ হৈছে। আপুনি যুঁজ দিব পাৰিলে হ'লে যদি অকলে থাকে, মই যুঁজ এনেও দিছোঁ, অকলেও মই যুঁজটো দিছোঁ, অকলে যিটো যুঁজ মই দিছোঁ আমাৰ পাৰ্টীয়ে, সেই যুঁজটোত 4 তাৰিখে গম পাব মানুহে যে যুঁজ এটা মই দিছোঁ। যুঁজ এটা দিয়াৰ এটা প্ৰেক্ষাপটৰ সৃষ্টি হৈ গৈছিলে, কাৰণ মই কৈছোঁ, পূৰ্বতে কৈছোঁ যে বিজেপিক মানুহে এইবাৰ যথেষ্ট পৰিমাণে ক্ৰিটিকেলি লৈছিল, বিজেপিৰ লগত মানুহে ৰেলি কৰা নাই, আৰু এইটোৰ কাৰণে বিজেপিৰ বিভিন্ন কাৰণত বিজেপিক মানুহে বেয়া পাইছে, অসমৰ মানুহে বেয়া পাইছে, তেওঁলোকৰ সমস্ত ক্ষেত্ৰত ব্যৰ্থতা, এই ব্যৰ্থতাক লৈ মানুহ ক্ষুব্ধ আছিলে, আৰু এইবাৰ অন্য অন্য সমষ্টিতো এইটো ৰিফ্লেকশ্যনটো হ'ব। এই যিটো খং আপোনাৰ লগত যিটো এক প্ৰকাৰ প্ৰতাৰণা কৰা হ'ল কংগ্ৰেছে, আপুনি ইখনৰ পিছত সিখন মিটিং কৰিলে হোটেল লিলিত, আপোনালোকে আমি দেখা পাইছোঁ কিমান মিটিং কৰিছে, আপুনি যায় সন্মুখত আপুনি বাইট দিয়ে বিৰোধী ঐক্যমঞ্চ এনেদৰে চলিব, তাৰপিছত আপোনাক আসনখন এৰি নিদিলে, 2026লৈকে এনেকৈ থাকিবনে, আপুনি কংগ্ৰেছৰ লগত থাকিবনে? কোনো ৰাজনীতিত কোনো মই একেবাৰে স্থিৰ কথা আজিয়ে নকওঁ, কাৰণ ৰাজনীতিত কোৱা উচিত নহয়। এইবিলাক পৰ্যালোচনা নিশ্চিতভাৱে হ'ব, কাৰণ কংগ্ৰেছ এটা বৃহত্তম দল হিচাপে ছেক্ৰিফাইচ কৰিব লাগিলে, তেওঁলোকে ছেক্ৰিফাইচ কৰিব লাগিছিলে, কিন্তু তেওঁলোকে ঐক্যৰ মিত্ৰতাৰ যিটো প্ৰাথমিক চৰ্ত ছেক্ৰিফাইচ কৰিব লাগে, সেইটো তেওঁলোকে ছেক্ৰিফাইচ নকৰিলে। 13খন আসনত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিলে, যুক্তি দিছে তেওঁলোকৰ 5জন MLA আছে, এই যুক্তিটো ভাৰতবৰ্ষত ক'তো নাই, এনেকৈ ছিট এৰি দিয়া, জিলা পৰিষদ আছে, অমুক আছে, তমুক আছে কৈছে, কিন্তু তেওঁ বৰপেটা সমষ্টিটোৰ কথাটোৱে তেওঁৰ চিত্ৰত নাই, তেওঁৰ দৃষ্টিত নাই। বৰপেটা সমষ্টিত বিজেপিৰ 3জন কেবিনেট মন্ত্ৰী আছে, 3জন, চন্দ্ৰমোহন পাটোৱাৰী, জয়ন্ত মল্ল বৰুৱা আৰু ৰঞ্জিত দাস, 3জন কেবিনেট মন্ত্ৰী আছে, 2জন MLA আছে, সুমন হৰিপ্ৰিয়া আছে, ইপিনে গৈ পেলাই ফণি তালুকদাৰ আছে। তেওঁলোকে 3জন কেবিনেট সহ 5জন থকা স্বত্বেও অগপৰ এজনে বিধায়ক অগপক ছিটটো এৰি দিছে। এইটো হৈছে মিত্ৰতাৰ ধৰ্ম। এতিয়া কংগ্ৰেছে ইয়াতে নেৰিলে 5জন আছে, তেতিয়ালৈকে দিল্লীত তেওঁলোকে 3টা ছিট কেলে ল'লে আপৰ পৰা, তেওঁলোকতো MLA নাই।
আপর গোটে সরকার আপর আপে সত্তরের ভিতর তেষট্টিনে চৌষট্টি আসন পাইছে, কংগ্রেসে আসন পাওয়া নাই, তথাপিতো কংগ্রেসে কংগ্রেসক তিনিখন আসন এড়ি দিছে আপে। এই মিত্রতার ধর্ম, মিত্রতার ধর্ম, আর এই মিত্রতার ধর্ম ইয়াতে পালন নকরিলে আর টুলুঙা মন্তব্য দি পেলায়, যুক্তি দি পেলায় তেওঁলোকৰ এই যিটো মৰ্ষক বুলি ক'ব পাৰে সমস্ত তেওঁলোকক লাগে কংগ্ৰেছক, এইটো পথ যদি কংগ্ৰেছে ত্যাগ নকৰে তেতিয়াহ'লে ছাব্বিছত অসুবিধা হ'ব। আৰু যদি ত্যাগ কৰি তেওঁলোকে পৰ্যালোচনা কৰে যে এইটো ঠিক নহ'ল বা এনেকৈ বুজাবুজিটো সম্ভৱ নহ'ব, তেতিয়াহ'লেতো প্ৰশ্নবিলাক জটিল হ'ব। যোৱাবাৰো হৈছিলে যে ৰাইজৰ দলক আসন নেৰিলে বা জাতীয় পৰিষদক আসন নেৰিলে, এইবাৰ ৰাইজৰ দল জাতীয় পৰিষদে উজনি অসমত যিধৰণে কেম্পেইন অৰ্গেনাইজ কৰিছে, ইভিন নামনি অসমত যিধৰণে কেম্পেইন অৰ্গেনাইজ কৰিছে, অনলি টু ডিফিট বিজেপি। এতিয়া স্বাভাৱিকতে যে কংগ্ৰেছক যদি চব ছিটেই লাগে তেতিয়াহ'লে হয়তো ৰাজ্যৰ দলৰ লগততো নহ'ব, জাতীয় পৰিষদৰ লগত নহ'ব, আমাৰ লগতো নহ'ব, এই ধৰণৰ কথা বতৰা অসুবিধাবিলাক আহিব। আৰু এই ক্ষেত্ৰত যদি কংগ্ৰেছে এৰা ধৰাৰ মনোভাৱ যদি নলয়, ত্যাগ কৰাৰ মনোভাৱ যদি কংগ্ৰেছে নলয়, তেতিয়াহ'লে বিজেপি এডভান্টেজ পাব। আৰু যদি কংগ্ৰেছে এই যুঁজখনৰ পৰা কংগ্ৰেছে শিক্ষা গ্ৰহণ কৰে যে মিত্ৰতা সঁচা সঁচিকৈ কি যুক্তিত কৰিব লাগে, পাঁচজন এম এল এ থাকিলেই মিত্ৰতা কৰিব নোৱাৰি, এই ধৰণৰ কথা বতৰা তেওঁলোকে কয় উচিত নাছিলে। কাৰণ দিল্লীত যিটো ঘটনা হৈছে তেওঁলোকে তিনিখন আসনত ফাইট কৰি আছে, বা আজি বিহাৰত যিটো ঘটনা হৈছে বা তামিলনাডুত যিটো অৱস্থা হৈছে তাতেতো বৃহত্তম দলবিলাকে ত্যাগ কৰিব লাগিব। ক'ৰবাত বৃহত্তম দল কংগ্ৰেছ, আজি ৰাজস্থানত কংগ্ৰেছ হাৰিলেও ক্ষমতাৰ পৰা গ'লেও বৃহত্তম দল, এজনো আমাৰ এম এল এ নাই, কিন্তু ৰাজস্থানতো আমাক এখন আসন এৰিছে, আজি বিহাৰতো আমাক এখন আসন এৰিছে, আৰ জে ডিটো গোটেইবিলাক এম এল এ, আমাৰ দুজন মাত্ৰ এম এল এ আছে, ইভিন ডেনটো আমাক এখন আসন এৰিছে, চি পি আই এমক দুখন এৰিছে, চি পি আইক এখন আসন এৰিছে। মিত্ৰতাৰ বৃহত্তম দলে এইটো ত্যাগটো কৰিব লাগে, কিন্তু সেই ত্যাগটো নকৰিলে কংগ্ৰেছে আৰু কংগ্ৰেছৰ ৰাজ্যিক লিডাৰশ্বিপৰ এই ধৰণৰ মৈমতালি বা উদ্ধত ব্যৱহাৰ বা উদ্ধত কাৰ্যকলাপে সম্ভাৱনাটোক নষ্ট কৰিলে। মোৰ এটা ধাৰণা ৰাজ্যিক কংগ্ৰেছৰ যিটো ৰাজ্যিক নেতৃত্ব, সেই ৰাজ্যিক নেতৃত্ব আপোনালোকৰ বিৰোধী ঐক্য মঞ্চৰ দলসমূহক অসুবিধাত পেলাইছে, নতুন নিশ্চিতভাৱে অসুবিধাত পেলাইছে। বৰপেটা লোকসভাত কংগ্ৰেছক কোনো দলে সমৰ্থন কৰা নাই, আমাৰ বিৰোধী ঐক্য মঞ্চৰ কোনো দলে, ৰাইজৰ দলেও আঞ্চলিক পৰ্যায়ত মোক সমৰ্থন কৰিছে, জাতীয় পৰিষদে আঞ্চলিক পৰ্যায়ত মোক সমৰ্থন কৰিছে, চি পি আই, চি পি আই এম এল, ফৰৱাৰ্ড ব্লক, তেওঁলোকে অপেন সমৰ্থন কৰিছে, কংগ্ৰেছকতো কোনো সমৰ্থন কৰা নাই, কংগ্ৰেছ এলোন ইন বৰপেটা কনষ্টিটুৱেঞ্চি এলোন। তাৰপিছত তেওঁলোকে ঐক্য মঞ্চৰ কথা কৈ থাকে, এইটোতো যথাযথ নহয়। আৰু কংগ্ৰেছৰ এই মনোভাৱ ৰাজ্যিক নেতৃবৃন্দই, মোৰ ধাৰণা হৈছে যে ৰাজ্যিক নেতৃবৃন্দই পাৰ্লামেণ্টৰ যুঁজখন খেলিবই খোজা নাছিল, মানে ছিৰিয়াছলি খেলিব খোজা নাছিল। ছিৰিয়াছলি খেলিলে বাকী দলবিলাকৰ লগতো কথা পাতিব পাৰিলেহেঁতেন, আপৰ লগত ভালকৈ পজিটিভলি কথা পাতিব পাৰিলেহেঁতেন, তৃণমূল কংগ্ৰেছৰ লগত পজিটিভলি কথা পাতিব পাৰিলেহেঁতেন, আৰু এই দলবিলাকক কনফিডেঞ্চত ৰাখি পেলাই যদি এইবাৰ নিৰ্বাচনটো খেলা গ'লহেঁতেন। মোৰ যিখিনি ৰাজনৈতিক জ্ঞান, এই ৰাজনৈতিক জ্ঞানেৰে মই ক'ব খোজোঁ যে অসমত এইবাৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত বিজেপিক পৰাভূত কৰিব পৰা গ'লহেঁতেন নেতৃত্ব। এই নীতি যদি থাকে, আপুনি বিৰোধী ঐক্য মঞ্চৰ পৰা ওলাই আহিব নেকি? নাই, মই ওলাই অহা মই স্পষ্ট উত্তৰ দিছোঁ, ওলাই অহা ওলাই নহাটো ছিটুৱেশ্যনৰ ওপৰত নিৰ্ভৰ কৰে, মোৰ নিজৰ ওপৰত নিৰ্ভৰ নকৰে। মই আমি তেনেকৈ এডামেণ্টচি লৈ পেলাই পলিটিক্সো নকৰোঁ, পলিটিক্সে এটা ছিটুৱেশ্যনে ডিমাণ্ড যিটো কৰে সেই হিচাপে হ'ব। আমি যিহেতু বিজেপিক পৰাজিত কৰিব বিচাৰিছোঁ, চাম হাও পৰাজিত কৰিব লাগে, সেই ক্ষেত্ৰত আমাৰ ষ্টেণ্ড পইণ্টটো আমি কম্প্ৰমাইজ নকৰোঁ। এটা ছিটে মাত্ৰ বিচাৰিছিলোঁ, আমি সেইটো কম্প্ৰমাইজ কৰা নাই, সেই ছিটটোত আমি কণ্টেষ্ট কৰিছোঁ। কিন্তু এতিয়া অসমত ছাব্বিছ চনত কি হ'ব, ছাব্বিছত মই কৈছোঁ যদি কংগ্ৰেছে এই ইলেকশ্যনৰ পৰা পজিটিভ মেছেজটো লৈ পেলাই যদি ত্যাগ কৰিবলৈ ৰাজি নহয় তেতিয়াহ'লে কাৰো লগত নহ'ব। যোৱাবাৰ যেনেকৈ অখিলৰ লগত নহ'ল, ৰাজ্যৰ দলৰ আৰু জাতীয় পৰিষদৰ লগত নহ'ল, আমি মাত্ৰ দুটা আসনতহে খেলিলোঁ, সেইকাৰণে আমাৰ লগত হ'ল। আমি যদি পাঁচটা আসন বিচাৰিলোঁ এটা তেতিয়াতো নহ'লহেঁতেন। এইবাৰতো কংগ্ৰেছৰ সেই দাদাগিৰিটো নাথাকিব, যদি দাদাগিৰি বাদ দিয়ে হ'ব। আমাৰ টাৰ্গেটটো হৈছে ডিফিট বিজেপি, কিন্তু ডিফিট বিজেপি বিজেপিক পৰাজিত কৰিব লাগিলে কংগ্ৰেছে নিশ্চয় ত্যাগৰ মনোভাৱ কংগ্ৰেছে ল'ব লাগিব। মুখ্যমন্ত্ৰীয়ে উৰিষ্যাৰ যি জনসভা এটা কথা কৈছে যে দেশৰ সনাতন প্ৰতিষ্ঠা হ'লে নিবনুৱা সমস্যা সমাধান হ'ব বুলি কৈছে, আৰু দেশ যিহেতু নিবনুৱা সমস্যা সমাধান কৰিবলৈ হিন্দু হৈ গ'লে নিবনুৱা সমস্যা সমাধান হৈ যাব বুলি কৈছে মুখ্যমন্ত্ৰীৰ এইবিলাক বক্তব্য কোনো সমাজতত্ত্ববিদে, কোনো ৰাজনৈতিকবিদে সমৰ্থন নকৰে, এইটো যুক্তিহীন কথা বাৰ্তা। এতিয়া পুঁজিবাদৰ অভিশাপস্বৰূপে, পুঁজিবাদৰ অভিশাপস্বৰূপে ভাৰতবৰ্ষত আটাইতকৈ স্বাধীনতাৰ কালত
attack could basic or mohin manusisti is more than 10%. It is alarming. It had a Hoyaba Hokota, our decor orthonogy catro, the Jikon decor, Dohotan Kotko Besi Manu Kormohin Hobo, that orthonity can go Agbarijabo. They look at Bissor Tito orthonity who are Kotabatrako say. It ate a putibato to Equeta, Erabon or Lucon, the Ajiteluka Kormo, Hongstan Hinotarji Homose, Homosepa Muktipone. The Hindu Hok, like a Muslim Hok, he Hok, Kinok, Teluk Assolity to pro corporate Niti Batidile. কর্মহস্তান সৃষ্টি করিব নোৱাৰে আৰু এটো মুখ্যমন্ত্রী জানিবুজো এইবিলা কথা তেওঁ ধৰ্মীয় হুৰহুৰি দিয়াৰ কাৰণে এই কথা বতৰা বিলাক কৈ আছে ঠিক আছে হেফটো প্ৰশ্ন বিজেপিয়ে কৈছে যে মেট্ৰিক বা হায়াৰ সেকেন্ডৰী স্ট্যান্ড না থাকিলেও এবা পলিটিক্সৰ অসমৰ স্ট্যান্ড থাকিব বিজেপিয়ে 12 খন আখন পাবই এটো বিজেপিৰ নেৰেটিভ বিজেপি কৈ আছে এই কথাটো এটা 12 খনৰ পৰা 11 খন লৈকে নামিছে দে আমি যদি সব ঠিকে থাকে আছে ভৱামতে আছে তেতিয়া এজিপিৰ আখন কমিব পূর্বৰ নখনত কৈ কমিব বিজেপি নখনত কৈ কমিব নতুন চিতত জিকাৰ এটা পৰিস্থিতি আহিছে ডুবৰি চিতত জিকাৰ পৰিস্থিতি আহিছে করিমগঞ্জ জিকাৰ পৰিস্থিতি আহিছে নগাঁও জিকাৰ পৰিস্থিতি আছে জৌৰহাটত জিকাৰ পৰিস্থিতি আছে আজি কোকৰাজাৰ চিতত তেলকৰ এলাই হারিব এই ধৰণৰ অৱস্থা সৃষ্টি হৈছে সখন এখন গলে টোটেলকে আঠলুকে নামিব মই ভাবো ইটো আৰু তাতকৈ তললৈকে যাব পাৰে কাৰণ মানুহে যেনেকৈ নীৰৱে প্ৰতিবাদ সাব্যস্ত কৰিছে বেলতত কোন সমষ্টিৰ ৰিজাল্ট কেনেকুৱা হয় আজি ক'ব নোৱাৰি এটা ৰঞ্জিত দাসৰ দৰতে মই দম্ভ মাৰি নকওঁ ইমানখন পাম ইমানখন মই মুঠে নকওঁ কিন্তু কমাৰ ট্ৰেণ্ড এটা আছে আৰু এইটো যদি বাস্তৱায়িত হৈ যায় তেতিয়া বেয়াকৈ কমিব আৰু যদি নহয় মাৰ্জিনেলি খুব কম ভোটত হয়তো জিকিবও পাৰে কিন্তু ভোটৰ যিটো পাৰ্চেণ্টেজ পাৰ্চেণ্টেজটো বিজেপিৰ সপক্ষে কমিব এইটো নিশ্চিত বিজেপিৰ সপক্ষে ভোটটো কমিব চিট পোৱা অনুপাতো বহুত কাৰণত বেলেগ হয় 39% ভোট পাই পেলাই যোৱাবাৰ ভাৰতীয় জনতা পাৰ্টিয়ে তিনিখন আসন পাইছিলে ভোট শ্বেয়াৰ তেওঁলোকৰ 39% এইবাৰ সেই পাৰ্চেণ্টেজটো আৰু কমিব আৰু যদি কমে চিট কিমানত আহিব তাৰ ৰিফ্লেকশ্যনটো চিটত কেনেকৈ হ'ব সেইটো বেলেগ কথা কিন্তু অসমতো চিট পালেই অৱস্থাটো ভাল মই এইটো বিশ্বাস নকৰোঁ তোৰ ভোটৰ পাৰ্চেণ্টেজটো নিশ্চিতভাৱে বিজেপিৰ সপক্ষে কমিব